মল্লযুদ্ধৰ সময়ৰ বাহনত উঠি দৰ্শন কৰক কাজিৰঙা। শতিকা পুৰণি বাহনে আপোনাক লৈ যাব গভীৰ অৰণ্যলৈ। কাজিৰঙাৰ পৰ্যটকৰ সাক্ষী হ'ব ৰোমাঞ্চকৰ অভিজ্ঞতাৰ। কাজিৰঙাৰ পৰ্যটনত নৱতম সংযোজক জীপ চাফাৰী, হাতী চাফাৰী, নাও চাফাৰীৰ পাছত এতিয়া পৰ্যটকে লাভ কৰিব এসময়ৰ অভিজাত্যৰ প্ৰতীক শতিকা পুৰণি ভিণ্টেজ কাৰত চাইটচিন কৰাৰ বিশেষ মাদকতা। দেশী বিদেশী পৰ্যটকক আকৰ্ষিত কৰিব পৰাকৈ গুৱাহাটীৰ অভিযন্তা পিক্লুটেকাৰ একক প্ৰচেষ্টাত কাজিৰঙাৰ গেলেকীত প্ৰতিষ্ঠা কৰা হ'ল ভিণ্টেজ কাৰ মিউজিয়াম। বহুতৰ বাবে আবেগ নষ্টালজিক এই ভিণ্টেজ কাৰৰ লগতে ডিজাৰ্ট হুইলছত উপভোগ কৰিব পাৰিব স্বাধীনতাৰ আগৰ আৰু পাছৰ বহু আপুৰুগীয়া সম্পদ। বুধবাৰে ভিণ্টেজ কাৰ মিউজিয়ামৰ শুভ উদ্বোধন কৰে কৃষিমন্ত্ৰী অতুল বৰাই। উদ্বোধনী অনুষ্ঠানত ভিণ্টেজ কাৰ ৰেলীত 1901 চনৰ বুলেট বাইক চলাই আপ্লুত হৈ পৰে মন্ত্ৰীগৰাকী। অত্যন্ত উদ্বুদ্ধ হৈছোঁ কাৰণ 1901 চনৰ মটৰ বাইক, যি সময়ত মটৰচাইকেল আৱিষ্কাৰ হৈছিল, মোক এখন অলপ চলাবলৈও দিলে। ছেকেণ্ড ৱৰ্ল্ড ৱাৰ সময়ৰ এখন বুলেট, 40 বিধ সুকীয়া সুকীয়া কোম্পানীৰ গাড়ী তেখেতে ৰাখিছে। পিক্লুটেকাৰ কথা মই যেতিয়া জানিছোঁ যে যোৱা 30 বছৰে তেখেতে এনেধৰণৰ গাড়ী মটৰ বাইক সংগ্ৰহ কৰাতেই নিজৰ জীৱনটো উৎসৰ্গা কৰিছে। ভিণ্টেজ কাৰ মিউজিয়াম পৰ্যবেক্ষণ কৰি আগন্তুক দিনবোৰত কাজিৰঙালৈ পৰ্যটকৰ সংখ্যা বৃদ্ধি পাব বুলি মন্তব্য কৰে পৰ্যটন মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই। পিকলু ডেকা ডাঙৰীয়াৰ এই মিউজিয়ামটো এটা অতি অনবদ্য সংযোজন। তেখেতৰ কিছু অসুবিধা আছিল, তেতিয়াই মই কৈছিলোঁ যে আপুনি মিউজিয়ামটো কাজিৰঙালৈকে লৈ যাওক। আজি মই আহি অত্যন্ত আনন্দিত হৈছোঁ যে তেখেতে কাজিৰঙাত খুব সুন্দৰভাৱে এই ভিণ্টেজ কাৰৰ যথেষ্ট এনেকুৱা এণ্টিক বস্তু আছে যিবিলাক সঁচাকৈ আকৰ্ষণ কৰা মনোমোহা বস্তু। জাষ্ট আৰম্ভণি, এই আৰম্ভণি ইয়াক একেবাৰে এনেকুৱা এটা ষ্টেজলৈ নিব লাগিব যিটো নেকি ভাৰত পৃথিৱী বিখ্যাত হ'ব লাগিব। এইটো মই নহয়, আমি সকলোৱে লাগি ইয়াক আগবঢ়াব লাগিব। কাজিৰঙালৈ অহা পৰ্যটকৰ সুবিধাৰ্থে মুকলি হোৱা ট্ৰিজাৰ্ট হুইলছৰ নতুন সংযোজনে পৰ্যটকক এক সুকীয়া মাত্ৰা প্ৰদান কৰিব বুলি আশা কৰিছে সকলোৱে। কাজিৰঙাৰ পৰা বিতুপন বৰা, নিউজ 18, অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।